ন ভূপেন বৰাক বিজেপি লৈ গলে তো তাতটো মাথা গন্তি নহয় মাথা গন্তি হ'ব লাগিব ন ভূপেন বৰা আহিলে নহয় কমলক্ষ দে পুৰগাছ আহিলে মাথা গন্তি হ'ব এটা মাথা গন্তি নোহোৱাকৈ এনে আনি পেলাই বহাই থৈতো একো লাভ নাই সেইকাৰণে এতিয়া বৰ্তমান তেওঁৰ কথা চিন্তা কৰা নাই তেওঁ যদি ক'ৰবাৰ পৰা বিধায়ক আহে তেতিয়া লৈ ল'ব কংগ্ৰেছটো শূন্য হ'বলৈ নাই এতিয়া ডবল শূন্য হ'ব আৰু আঠগৰাকী বিধায়ক কংগ্ৰেছৰ পৰা অতি সোনকালে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব আজি আমাৰ ভূপেন বৰা ডাঙৰীয়াই যিবিলাক কথা ৰাজপালন কৰি আছে মই কৈছোঁ যে আগফালে মাৰুদাং পিছফালে ডুবাং বাং আগফালে আপোনালোকে কিবা গৌৰৱ কৰাৰ কথা কৈছে অমুক কৰাৰ কথা কৈছে সেইবিলাক বাদ দিয়ক এতিয়া দলৰ পৰা যিখিনি ওলাই যাব লৈছে তেওঁলোকক যেনে তেনে কাকুতি মিনতি কৰি দলত ধৰি ৰখাৰ ব্যৱস্থা কৰক নহ'লে অতি সোনকালে উইদিন এ মান্থ তেওঁলোকে কিন্তু ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব তেতিয়া কিন্তু তেওঁ কংগ্ৰেছৰ ইতিহাসত আপুনি আটাইতকৈ কলংকিত এজন সভাপতি হিচাপে পৰিচিত হ'ব ভূপেন বৰাক বিজেপিলৈ গ'লে ল'ব নে নলয় ভূপেন বৰাক কিবা যোগাযোগ চলিছে নেকি বিজেপি ভূপেন বৰাক বিজেপিলৈ গ'লেতো তাততো মাথা গন্তি নহয় মাথা গন্তি হ'ব লাগিব ন ভূপেন বৰা আহিলে নহয় কমলক্ষ দে পুৰগাছ আহিলে মাথা গন্তি হ'ব এতিয়া মাথা গন্তি নোহোৱাকৈ এনে আনি পেলাই বহাই থৈতো একো লাভ নাই সেইকাৰণে এতিয়া বৰ্তমান তেওঁৰ কথা চিন্তা কৰা নাই তেওঁ যদি ক'ৰবাৰ পৰা বিধায়ক আহে তেতিয়া লৈ ল'ম এতিয়া এই মাহটো ৰক এই মাহৰ পাছত ইয়াৰ উত্তৰটো দিম এই মাহৰ পাছত দিম ইয়াৰ মাহৰ পোৱাৰ আগতেই দুদিনৰ আগতে আপোনাক নামকেইটাও দি দিম কংগ্ৰেছ শূন্য হৈ যাব নেকি বাৰু কংগ্ৰেছটো শূন্য হ'বলৈ নাই এতিয়া ডবল শূন্য হ'ব আৰু আঠগৰাকী বিধায়ক কংগ্ৰেছৰ পৰা অতি সোনকালে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব আজি আমাৰ ভূপেন বৰা ডাঙৰীয়াই যিবিলাক কথা ৰাজপালন কৰি আছে মই কৈছোঁ যে আগফালে মাৰুদাং পিছফালে ডুবাং বাং আগফালে আপোনালোকে কিবা গৌৰৱ কৰাৰ কথা কৈছে অমুক কৰাৰ কথা কৈছে সেইবিলাক বাদ দিয়ক এতিয়া দলৰ পৰা যিখিনি ওলাই যাব লৈছে তেওঁলোকক যেনে তেনে কাকুতি মিনতি কৰি দলত ধৰি ৰখাৰ ব্যৱস্থা কৰক নহ'লে অতি সোনকালে উইদিন এ মান্থ তেওঁলোকে কিন্তু ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব তেতিয়া কিন্তু তেওঁ কংগ্ৰেছৰ ইতিহাসত আপুনি আটাইতকৈ কলংকিত এজন সভাপতি হিচাপে পৰিচিত হ'ব ভূপেন বৰাক বিজেপিলৈ গ'লে ল'ব নে নলয় ভূপেন বৰাক কিবা যোগাযোগ চলিছে নেকি বিজেপি ভূপেন বৰাক বিজেপিলৈ গ'লেতো তাততো মাথা গন্তি নহয় মাথা গন্তি হ'ব লাগিব ন ভূপেন বৰা আহিলে নহয় কমলক্ষ দে পুৰগাছ আহিলে মাথা গন্তি হ'ব এতিয়া মাথা গন্তি নোহোৱাকৈ এনে আনি পেলাই বহাই থৈতো একো লাভ নাই সেইকাৰণে এতিয়া বৰ্তমান তেওঁৰ কথা চিন্তা কৰা নাই তেওঁ যদি ক'ৰবাৰ পৰা বিধায়ক আহে তেতিয়া লৈ ল'ম এতিয়া এই মাহটো ৰক এই মাহৰ পাছত ইয়াৰ উত্তৰটো দিম এই মাহৰ পাছত দিম ইয়াৰ মাহৰ পোৱাৰ আগতেই দুদিনৰ আগতে আপোনাক নামকেইটাও দি দিম কংগ্ৰেছ শূন্য হৈ যাব নেকি বাৰু কংগ্ৰেছটো শূন্য হ'বলৈ নাই এতিয়া ডবল শূন্য হ'ব আৰু